Hello everyone, welcome back to my YouTube channel. More general in a video today. I'm going to talk about the video. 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 আৰু আজি ৰেচিপিটোৰ কথা কওঁ প্ৰথমতে বাকি কিবা কিবি বাৰ বনাম হেয়া অনুষ্ঠিতিয়া কৈ দেখুৱাম কিন্তু ইয়া অলদিলৰ এটা ৰেচিপি আপোনাক লগত শেয়ার কৰিম একদম ইজি আৰু বহুত বেছি সোৱাদৰ হয় যদি আপোনালোকে বয়েল খাই ভাল পায় তেতে কলদিলৰ এই ৰেচিপিটো আপোনাৰ ফেভৰিট হবই হ'ব ওটিকে বলকছন কি কি কৰো কি নকৰো হেয়া আপোনাক দেখুৱাম কলডিলটো কাটুতে হাতত সেকা নালাগিবলৈ হয়তো আপোনালোক সকলোৱে এটো ট্রিক এপ্লাই কৰে কেসা মিঠাতে লকনমান মই হাতত লগাই লৈছো আৰু এতিয়া কলডিলটো কাটিম যাতে কলডিলৰ আঠাটো মানে নখ আৰু হাতত লাগি না যায় হেতু কাৰণে অকনমান কনসিয়াস থকা হয় কাৰণ নহলে হাতখন দেখিবলৈ বৰ বেয়া লাগে নহয় বাৰু জিকি নহক বাকলিখিনি গুছাই লৈছো আৰু এতিয়া কলডিলটো ধুনিয়া কৈ কাটিম আৰু কলডিল কটাৰ কোনো তেনেকুৱা কথা নাই যে এটো শেপত কাটিব লাগিব বা কিবা নরমেল আমি জেনে ধৰণে কাটো তেনে ধৰণে কলডিলটো কাটিলেই হল আৰু এটো মই কৈছো যে বয়েল ৰেচিপি হয় কে বয়েল হয়ে যাব তার পাছত ঘুটনি মারি মেলি বস্তুটো ভাঙিয়ে যায় কলডিলটো কটা হল আৰু ইয়াতে এতিয়া অকণমান পানী দি মই এখিনি তিয়াই থৈ দিম এতিয়া লৈ লৈছো চাউল এই চাউলখিনি বাৰু মই কলডিলাত ব্যৱহাৰ নকৰো কিন্তু চাউলখিনি যে ধুম এই ধোৱাৰ এই পানীখিনি দেখিছে নহয় এই পানীখিনি মই ব্যৱহাৰ কৰিম মানে কলডিলটো বইল কৰিবৰ কাৰণে কুকাৰত যিখিনি পানী দিম সেই পানীখিনি হৈছে চাউল ধোৱা পানী আপোনালোকে চাউল তিনি চাৰিবাৰ ধোৱাৰ পাছত অকণমান চাফা কৰি ল'ব তাৰ পাছত যিখিনি পানী ওলাব সেই পানীখিনি থৈ দিব আৰু কুকাৰত যেতিয়া বইল কৰিম তেতিয়া ব্যৱহাৰ কৰিব আৰু তাৰ কাৰণে মই এতিয়া আকৌ লগত কি কি লাগে সেয়া মই কৈ দিছোঁ নহৰু আদা জলকীয়া মই লগতে খুন্দি লৈছোঁ এই বইল ৰেচিপিটোত কলডিলৰ লগতে আমাক লাগে কচু গুটা কচুটো কিন্তু এতিয়া কথাটো হ'ল যে কচু মই নাপালোঁৱে বজাৰত সেইটো কাৰণে আলুৱে দি দিম কিন্তু কচু দিলে বেছি টেষ্ট হয় আৰু আৰু এয়া মই কচু আলু কাটি লৈছোঁ মানে কি এনেকুৱা একো কথা নাই যে ইমানটো শ্বেপত থাকিব লাগিব বা কিবা কাৰণ কিয় মইতো কৈছোঁ এই বইল কৰিম আৰু এইখিনি মানে পিটিকি দিম যেতিয়া বইল হৈ যাব তেতিয়া সেইখিনিৰ লগত থপথপীয়া হ'বৰ কাৰণে পিটিকি দিম আৰু এয়া ছাইডত লৈ লৈছোঁ পিঠাগুড়ি গতিকে ইনগ্ৰিডিয়েণ্টছ একদম কম কলডিল যদি আপোনালোকৰ কচু আছে কচু ল'ব নহ'লে আলু ল'ব তাৰপিছত পিঠা আৰু নহৰু আদা জলকীয়া খুন্দা অকণমান সেয়াই অকণমান সময় কলডিলখিনি পানীত তিয়াই থৈছিলোঁ যে এতিয়া কুকাৰটোলৈ লৈ আহিছোঁ আৰু কুকাৰত এতিয়া সেই চাউল ধোৱা পানীখিনি যে আছে সেইখিনি দিম নহৰু আদা জলকীয়া যিখিনি খুন্দি থৈছিলোঁ সেয়া দিম আৰু আলু দিম তাৰপাছত মই একদম বহুত ধুনীয়াকৈ সিজি যাবৰ কাৰণে পাঁচ ছটামান চিটি মৰাই দিম যে কলডিল বইলৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ এইটো মই ক'ৰ পৰা শিকিছোঁ সেইটো কৈ দিয়াটো ভাল হ'ব নহয় মোক বিমানে শিকাইছিলে আৰু খুব ধুনীয়াকৈ বিমানে বনায় তেওঁৰ পৰা শিকিয়ে এইটো মই তেওঁ যেতিয়া বনাই খুৱাইছিলে খাই বহুত ভাল পালোঁ আৰু ভাল পোৱা বস্তুটো নিজে শিকি ল'লে ভাল লাগে নহয় গতিকে শিকিও ল'লোঁ আৰু সেয়ে আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটা কথা বইল কৰোঁতেই সোৱাদ অনুসৰি নিমখ আপোনালোকে দি ল'ব পাছত নিমখ দিয়াতকৈ বইল কৰি যদি নিমখ দি দিয়া হয় তেতিয়া বেছি ভাল A few moments later. কলডিলটো হুইচেল মাৰিলে আৰু এতিয়া ঘামি জামি অৱস্থা বেয়া কাৰণ মই তেতিয়ালৈকে বেলেগ কেইখিনিমান বনাই আছিলোঁ কি কি বনাইছিলোঁ সেয়া দেখুৱাম এতিয়া এইখিনি পিঠাগুড়ি দিয়াৰ সময় আহিছে ঠাণ্ডা হৈছে এতিয়া মই ইয়াৰ ঢাকনখন খুলিম খুলি অকণমান উবাল আহিবলৈ দিম তাৰপাছত পিঠাগুড়ি পানী লগত মিলাই দি দিম তাৰ মাজতে মই দেখুৱাম কি কি বনাই আছোঁ দহীৰ কাৰণে এইফালে বাটাৰ ডাল ফ্ৰাই বনাবলৈ এয়া দাইলখিনি প্ৰথমতে অকণমান এনেধৰণে বনাই ল'লোঁ এতিয়া তাৰকা মাৰিবলৈ আছে বাৰু তাৰপাছত এয়া ক্ৰীম চিকেন আৰু ক্ৰীম চিকেনটো আপোনালোকে বেলেগ কিবা নাম দিব পাৰে মই মোৰ ধৰণে বনাওঁ আৰু নামটো একদম ক্ৰীম চিকেন দিওঁ কাৰণ ক্ৰীম কাজু এইবিলাক এড কৰি বনাওঁ আৰু তাৰপাছত সেইফালে পোলাও বনাবৰ কাৰণে তিয়াই থৈ দিছিলোঁ চাউল আৰু এইফালে গাহৰি বনাই আছিলোঁ তাৰপাছত অকণমান চাউলৈ দিলোঁ এয়া এইখিনি পৰ্ক এতিয়া কমাই দিয়ক এতিয়া বাগাছ দি দিয়ক ওপৰত
এতিয়া পুনৰ ঘূৰি আহিছোঁ মোৰ ৰেচিপিটোলৈ। এয়া দেখিছে নহয়, বইল হোৱাৰ পাছত ঠিক দেখিবলৈ এনেকুৱা ধৰণৰ হ'ব। আৰু এতিয়া মই এখন এডাল মই ঘুটনি বুলিয়ে কওঁ দেই, সৰু পৰা ঘুটনি ঘুটনি কৈ ঘুটনি বুলিয়ে কওঁ আৰু ঘুটনিডাল মাৰি দিছোঁ, আপোনালোকে কি বুলি কয় সেইটো মাৰি দিব। আৰু তাৰপাছত এয়া পিঠাগুড়িখিনি পানীৰ লগত অকণমান মিক্স কৰি লৈছিলোঁ, যেতিয়া উতলটো আহিব তেতিয়া মই ইয়াতে দি দিছোঁ। আৰু সেই তেতিয়া মই উতলৰ জেগাত উবাল বুলি কৈ পালোঁ, মানে কি হয় হিন্দীত অকণমান হেৰি হৈ গ'ল, আপোনালোকে কিন্তু ভুল নধৰিব এইবিলাক কথা দেই, কাৰণ মই বিশেষ বহুত ঘৰুৱাভাৱে আপোনালোকৰ লগত ভিডিঅ' বনাওঁ আৰু ঘৰুৱাভাৱে কথাবিলাক পাতোঁ, কেতিয়াবা দুটা এটা মানে ঘৰত পতা টাইপতে বস্তুবিলাক আহি যায়, সেইটো কাৰণে আৰু সেইবিলাকত জাজ নকৰিব। আৰু এয়া আমাৰ কলডিল বইলৰ পিঠাগুড়িৰ লগত এই ৰেচিপিটো ৰেডি হৈ গ'ল, বহুত বেছি সোৱাদ হয়। আৰু আপোনালোকে যদি বইল খাই ভাল পায় তেন্তেতো এইটো আপোনালোকৰ একদম ফেভৰেট হ'বই হ'ব, বহুত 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 টেষ্টি হয়। ভিডিঅ'টোত আচলতে মই এই ৰেচিপিটোৱে শ্বেয়াৰ কৰিম বুলি আহিছিলোঁ, কিন্তু যিহেতু আলহী আহিব গতিকে আলহী আহি পালেহি, আৰু সেইটো সময়তে আলহীলৈ চাহো ঠিক কৰিলোঁ, আমি লৈ লৈছোঁ মাজা, আলহীয়ে মাজা লৈ আহিছিলে, আমি চাহ নাখাওঁ। তাৰপাছত আলহীক এয়া কি কি খোৱালোঁ মই নিজৰ থালখনৰ পৰাই আপোনালোকক দেখুৱাই দিছোঁ দেই ভালকৈ, ভিডিঅ' কৰা নহ'ল। সেয়া আছিলে চিকেন, তাৰপাছত আখুনি, তাৰপিছত এইটো মছলাপাত দি পিঁয়াজৰ এটা চাটনি, গাহৰি, তাৰপিছত সেয়া মোৰ স্পেচিয়েল ৰেচিপিটো, তাৰপিছত এয়া ডাল ফ্ৰাই আৰু পোলাও, এনেধৰণে আলহীক খোৱালোঁ, লগতে গোলনেমু এডোখৰ আছে। আৰু মোৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, আপোনালোকে এইটো বইলৰ ৰেচিপি ট্ৰাই কৰিব। মই প্ৰেজেণ্টেশ্যনত অকণমান বেয়া, ভালকৈ প্ৰেজেণ্টেশ্যন কৰি দেখালে চাগে বেছি লোভনীয় হয়, কিন্তু মই নাজানো, কিন্তু মই তাৰ ওপৰত কষ্ট কৰিবলৈ চেষ্টা কৰিম। বাৰু লগ পাইছোঁ নেক্সট ভিডিঅ'ত, বাই বাই, লাভ ইউ অল।